ভিউয়ার্স আপোনালোকক সকলোকে আৰু এবাৰ আমাৰ চেনেল কুক অন মুভত ওয়েলকাম জনাইছো আৰু মই আপোনালোকৰ হোষ্ট সৌভিক কলিকতাৰ পৰা আজি আমি কিচেনত গৈ এটা নতুন ধৰণৰ ৰেচিপি ট্ৰাই কৰিম হেতু হল এগ ৰোল এটো এটা ফাস্ট ফুড হয় ইয়াত খুব ফেভাৰিট এটা ফাস্ট ফুড হয় ফাস্ট ফুড হলেও ইয়াত কোনো কিন্তু স্পাইসেস যিবিলাক আছে সেইখিনি ইউজ নহয় সো গাইজ আমাৰ যিখিনি ইনগ্ৰেডিয়েন্ট আমি ইউজ কৰিম সেইখিনি উইদাউট স্পাইসেস আমি ইউজ কৰিম সো এটো এটা হেলদি প্ৰিপাৰেচন হ'ব আৰু এইটো যেটো এগ ৰোল আছে হেতু বেসিক্যালি এটা ৰোল হয় আৰু এই ৰোলটো ভেৰিয়াস কাইন্ডস অফ হ'ব পাৰে এটো আজি আমি যেটো ট্ৰাই কৰিম হেতু হল এগ ৰোল আৰু অহা কামিং যেটো এপিসোড আমাৰ থাকিব হেতুত আমি পনিৰ ৰোলটো ট্ৰাই কৰিম আৰু লগত চিকেন ৰোল মটন ৰোল আৰু চিকেন কিমা ৰোলও হয় সেইখিনি আমি পিছত দেখুৱাম সো গাইজ আমাৰ লগত থাকক আৰু বলক কিচেনত গৈ পেলাই আমি ট্ৰাই কৰো আমাৰ যিখিনি ৰেডি কৰিবলগীয়া আছিল সেইখিনি ইনগ্ৰেডিয়েন্ট খিনি আৰু যিখিনি ভেজিটেবলছ আছে সেইখিনি ৰেডি কৰি লৈ আমি ফাইনালি প্ৰিপেয়াৰ কৰিম আজি এগ ৰোল ভেৰি ফেভাৰিট ইয়াত কলিকতাত ফাস্ট ফুড হিচাপে ইউজ হয় আৰু আপোনালোকৰ ঘৰটো এটো খুব সহজ পদ্ধতিতে আপোনালোকে এটো বনাব পাৰে যিখিনি ইনগ্ৰেডিয়েন্টছ তাত লাগিব সেইখিনি আপোনালোকৰ ঘৰৰ ওচৰত থকা দোকান বিলাকত পাই যাব সো গাইজ আমাৰ লগত থাকক আৰু চাওক আমি কেনেকৈ আজি এগ ৰোলটো বনাই আছো আৰু অহা কালি আমি যেটো ভিডিও আপলোড কৰিম তাত আমি পনিৰ ৰোলটো আপলোড কৰাৰ এটা চেষ্টা কৰিম সো গাইজ তিনিটা এগ ৰোল বনাবৰ কাৰণে তিনিটা এনেকৈ আমি ময়দা দি ডো বনাই লৈছিলো ময়দা তেল অলপ চেনি আৰু নিমখ দি এনেকৈ এটা ডো বনাইছো আৰু প্ৰথমত এইটো যেটো ডো বনোৱা আছিল হেতু এনেকৈ এটা ৰুটি বা পৰঠা নিচিনা বনাই হেতু এনেকৈ কাট কৰি দিব লাগিব অলপ লাচ্ছা টাইপৰ বনাব লাগিব এটা ৰিং হ'ব লাগিব সেই কাৰণে আমি এটো কাট কৰি দিলো ইয়াত আৰু কাট কৰি দিয়াৰ পিছত এটো লাহেকৈ লৈ ল'ব লাগিব এনেকৈ আমি লৈ লম আৰু অলপ বেছি তেল দি পেলাই এটো ময়াম দি পেলাই এইটো পৰঠাৰ যেটো ডো আছে হেতু ৰেডি কৰিব লাগিব লাষ্টত এনেকৈ আমি লৈ পেলাই এটা ৰিং এটা নিচিনা বনাম আৰু ৰিংটো বনোৱাৰ পিছত এটো এটা ষ্টেপিং নিচিনা হ'ব আৰু এটো এনেকৈ আমি লৈ লৈছো এনেকৈ কাট কৰি লৈ পেলাই আৰু এটো লাহেকৈ ঘুমাই দিম আৰু তলৰ ফালৰ পৰাও ঘুমাই দিম আৰু এনেকৈ এটা ৰিং হ'ব এটো যেটো প্ৰিপেয়াৰ হ'ল এটো আমি ফাইনালি এটো পৰঠা নিচিনা এটা লৈ লম আৰু এটো আপোনালোকে দেখিবলৈ পাইছে আমি আগত দুটা লৈছিলো আৰু এটো এনেকৈ ৰিং বনাই এটো আমি ডোটো বনাই লৈছো আৰু এটো এতিয়া বেলি এটো এটা পৰঠা নিচিনা বনাম আৰু তাৰ পিছত হেতু ফ্ৰাই কৰিম সো গাইজ এটো চাই থাকিব আপোনালোকে সো ফ্ৰেন্ডস ইয়াত এগ ৰোল বনাবৰ কাৰণে যিখিনি ভেজিটেবলছ লাগিব সেইখিনি হল ইয়াত তিনটা আমি পিয়াজ লৈছো পিয়াজটো তিনটা এগ ৰোলৰ কাৰণে লৈছো আৰু লগত এটো তিয়হটো আছে তিয়হটো আমি চপ কৰি লম আৰু লগত দুটা গ্ৰীন চিলি আছে আৰু ইয়াত আমি নেমু এটা লৈছো নেমুটো আমি স্লাইস কৰি লম সো গাইজ আমি ইয়াত চপ কৰি লৈছো অনিয়নটো যেটো আছিল তিনটা অনিয়ন চপ কৰি লৈছো ইয়াত কুকুম্বাৰ যেটো তিয়হ আছিল হেতু চপ কৰি লোৱা হৈছে আৰু গ্ৰীন চিলিজ অলপ আমি চপ কৰি লৈছো আৰু এতিয়া যেটো বাকি থাকি গল হেতু হল নেমু আমি অলপ লৈ লম নেমুটো আমি অলপ লৈ লৈছো নেমুটো সো ফ্ৰেন্ডস আমাৰ ফ্ৰাইং প্যানটো গৰম হৈ গৈছে ইয়াত আমি দি দিছো ফৰচুন সয়াবিন অয়েল অলপ সয়াবিন অয়েল দি আমি পৰঠাটো যেটো ৰিং পৰঠা আছিল হেতু আমি ৰেডি কৰিম অলপ ৰিং কৰি লব এটা লাচ্ছা পৰঠা নিচিনা হ'ব লাগিব নহলে মচমচিয়া হৈ গলে হেতু ৰোল হোৱাটো অলপ অসুবিধা আছে আমাৰ এটো গৰম হৈ গৈছে ইয়াত আমি দি দিছো আমাৰ যেটো পৰঠা বনাবৰ আছিল সেই পৰঠা বনোৱাটো আমি ষ্টাৰ্ট কৰি দিছো ইয়াত এটা পৰঠা বনাব লাগিব আৰু পৰঠাটো হৈ যোৱাৰ পিছত অলপ কণী যেটো আছে হেতু দি আমি ৰিং কণী দি এটা আমি
অমলেট নিচিনা বনাম আৰু তাৰ ওপৰত আমি এৰি দিম এইটো ৰেডি হৈ গ'ল আমাৰ পৰঠা অলপ সময়তে ৰেডি হৈ যায় এইটো আমি নমাই লৈছোঁ ইয়াত আৰু সেকেন্ড যেটো পৰঠা আছিল সেইটো আমি ৰেডি কৰিম তাৰ আগত অলপ তেল দি দিম ইয়াত আৰু তেল দি দিয়াৰ পিছত আমি এইটো আমাৰ সেকেন্ড পৰঠাটো দি দিছোঁ ইয়াত এনেকৈ অলপ লৰাই দিব নিমখ দি পেলাই তেলটো গৰম হৈ গৈছে সো আমি এইটো এড কৰি দিম এতিয়া এনেকৈ এড কৰি দি পেলাই তাৰপিছত যিটো আমি পৰঠা বনাইছিলোঁ সেইটো পৰঠাটো ওপৰৰ ফালৰ পৰা দি দিব লাগিব আৰু এতিয়া লাহে লাহে হৈ থাকিব আৰু এৰি যাব কিয়নো নন ষ্টিক আছে আৰু লগত তেল দিয়া আছে অমলেটটো হৈ গ'লে এইটো এৰি যাব এতিয়া যেনেকৈ কৈ আছিলোঁ ৰোল যিটো আছে সেইটো ডিফাৰেণ্ট টাইপৰ আছে এইটো আমি যিটো ট্ৰাই কৰিছোঁ আজি সেইটো এগ ৰোল ইয়াৰ পিছত আমি পনীৰ ৰোলটো ট্ৰাই কৰিম আৰু লগত চিকেন ৰোল মাটন ৰোল আৰু চিকেন কিমা ৰোলটো হয় সেইটো আমি লাহে লাহেকৈ পিছত দেখুৱাই থাকিম এইটো আমাৰ ৰেডি হৈ গৈছে এতিয়া যিটো আছিলে সেইটো এগ ৰোলটো আমাৰ ৰেডি হৈ গৈছে আৰু ইয়াত আপোনালোকে দেখিছে আমাৰ এগটো ধুনীয়াকৈ হৈ গৈছে এনেকৈ আগৰটো যিটো বনাইছিলোঁ সেইটো ৰেডি হৈ গৈছে এতিয়া আমি এইটো নমাই ল'ম সো গাইজ আমি যিটো বনাইছিলোঁ সেইটো আমি ইয়াত দি দিলোঁ আৰু ইয়াত আমি কাটি থোৱা আমাৰ যিখিনি চেলাড আছিলে সেইখিনি আমি লাহে লাহেকৈ এড কৰি দিম ইয়াত অলপ পিঁয়াজটো দি দিব লাগিব পিঁয়াজটো দি দিছোঁ কেঁচা পিঁয়াজ আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে অলপ ফ্ৰাই কৰি দিব পাৰে আৰু ইয়াত আমি তিয়ঁহটো এড কৰি দিছোঁ যেটো কুকুম্বাৰ আছিলে সেইটো আমি এড কৰি দিলোঁ ইয়াত আৰু ইয়াত কেঁচা জলকীয়া আমি এড কৰি দিলোঁ ইয়াত অলপ যেটো দিব লাগিব সেইটো অলপ নেমু দি দিছোঁ অলপ টেঙা হ'বৰ কাৰণে আৰু তাৰপিছত যেটো ইম্পৰ্টেণ্ট ইনগ্ৰেডিয়েণ্ট আছে সেইটো আমি এড কৰি দিম ইয়াত আমি লৈছোঁ টমেটো কেচাপ কিষান টমেটো কেচাপটো আমি এনেকৈ দি দিম ৰেডি হৈ গ'ল আমাৰ এগ ৰোল অলপ আপোনালোকে ইয়াত যদি বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত এড কৰিব পাৰে নিমখ অলপ ওপৰৰ পৰা ছটিয়াই দিব পাৰে তেতিয়াহ'লে যেটো বেলেন্স হৈ যাব যেটো আমি নেমু এড কৰিছোঁ আৰু ইয়াত যেটো টমেটো সস দিছোঁ সেইটো ইয়াত এনেকৈ এটা কাগজ ল'ব কাগজত এইটো মেৰাই দিব লাগিব তাৰ আগত এনেকৈ কৰি ল'ব এনেকৈ ৰোল হৈ গ'ল যেটো আমি বনাইছিলোঁ সেইটো এটা ৰোল হৈ গ'ল আৰু ৰোল হৈ যোৱাৰ লগে লগে আমি এইটো যেটো কাগজ লৈছিলোঁ কাগজত হোৱাইট কালাৰৰ কাগজ ল'ব আৰু কাগজ লৈ এইটো এনেকৈ মেৰাই দিব আৰু পিছফালৰ পৰা অলপ
এইটো বস্তুটো এনেকৈ অলপ ঠেলি দিব আৰু হেঁচি দিব আৰু তলৰ ফালৰ পৰা ওলাই নাযায় এইটো আমাৰ এগ ৰোলটো ৰেডি হৈ গ'ল এনেকৈ পেপাৰটো ছিঙি দিব ইয়াৰ যিমানটো খাই থাকিব আৰু ছিঙি দিব এইটো ছিঙি দিলে এইটো কাগজটো ওলাই গৈ থাকিব এইটো ৰেডি হৈ গ'ল আমাৰ ফাৰ্ষ্ট ৰোলটো এতিয়া আমি সেকেন্ড ৰোল যেটো বনাইছিলোঁ সেইটো আমি প্ৰিপেয়াৰ কৰিম এইটো আমি প্ৰিপেয়াৰ কৰি দিছোঁ ইয়াত অলপ পিয়াজ দি দিছোঁ ইয়াত তিয়ঁহ যেটো আছিল সেইটো আপোনালোকে দিব পাৰে আৰু obviously ইয়াত দিব তিয়ঁহটো আৰু ইয়াত অলপ কেঁচা জলকীয়াও এড কৰি দিব পাৰে আৰু নেমুটো দি দিব ইয়াত অলপ চেপি দিব নেমুটো ইয়াত দি দিব যেটো সস আছিল সেইটো সস টমেটো সস আৰু তাৰ পিছত ইয়াত অলপ ছটিয়াই দিব নিমখ আৰু ইয়াত আৰু এটা বস্তু এড কৰিব পৰা যায় সেইটো আমি এড নকৰো এটো চিলি সসটো আপোনালোকে এড কৰিব পাৰে আৰু তাৰ পিছত এটো এনেকৈ ৰোল কৰি দিব এনেকৈ লাহেকে ৰোল কৰি দিব আৰু এটা কাগজ ল'ব আৰু কাগজ লৈ পেলাই কাগজৰ লগত এনেকৈ ৰোল কৰি দিব আৰু যেটো তলৰ ফালটো আছিল সেইটো এনেকৈ কমাই দিব আৰু এটো ৰোলৰ পৰা একো ওলাই নাযায় আৰু এই ফালৰ পৰা যিখিনি আছে অলপ কমাই দিব সো গাইজ আমাৰ ইয়াত ৰেডি হৈ গ'ল এটো দুটা আমি বনাইছো দুটা এগ ৰোল very healthy আৰু very tasty খুব ইজিলি প্ৰিপেয়াৰ কৰিব পৰা যায় আৰু যিখিনি ইনগ্ৰেডিয়েন্টস আমি ইউজ কৰিছো সেইখিনি আপোনালোকে দেখিছে সেইখিনি আপোনালোকে পাই যাব আৰু খুব ডিলিশিয়াস এটো ডাঙৰৰ পৰা সৰু সকলোৱে এটো বস্তুটো কিন্তু খুব এনজয় কৰিব আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু এই ভিডিওটো আপোনালোকৰ কেনেকুৱা লাগিলে সেইটো আমাৰ কমেন্ট বক্সত জনাব কোৰ পৰা কমেন্ট কৰি আছে সেইটো obviously জনাব আৰু লগত ভাল লাগিলে এনেকুৱা ভিডিওবিলাক সৰু সৰু এনেকৈ যিবিলাক ইজিলি এভেইলেবল ইনগ্ৰেডিয়েন্টস আছে সেইখিনি দি এটা ৰেচিপি ৰেডি কৰা যিখিনি ভিডিও আমি আপলোড কৰি থাকো তেনেকুৱা ভিডিওবিলাক চাই থাকিবৰ কাৰণে আমাৰ চেনেলখন আপোনালোকে সাবস্ক্ৰাইব কৰি দিব সো গাইজ আজি এগ ৰোলটো আমি ৰেডি কৰিছো আৰু অহাকালি আমি পনীৰ ৰোলটো ৰেডি কৰিম পনীৰ ৰোলটো ভেজ প্ৰিপাৰেচনটো আপোনালোকে ট্ৰাই কৰিব পাৰে কিয়নো তাত পিয়াজটো নিদিলে হৈ যায় সো গাইজ অহাকালি সেইটো আমি আপলোড কৰিম পনীৰ ৰোলটো আজি ইমানতে ভিডিওটো সামৰিছো কনক্লুড কৰিলো আজি ভিডিওটো আৰু কাইন্ডলি আপোনালোকে আমাৰ চেনেলখন সাবস্ক্ৰাইব কৰি দিব সো গাইজ থ্যাংক ইউ ভেৰি মাচ